আজি বনাম চিকেন 65 তাৰ কাৰণে ইয়াত আছে চিকেন আৰু দিছোঁ জোখমতে নিমখ জিৰা গুড়ি আৰু 2টা ডিম আৰু কৰ্ণফ্লাৱাৰ লগে কৰ্ণফ্লাৱাৰ নহ'লে হেৰি দিব পাৰে পিঠাগুড়ি দিব পাৰে আৰু অকণমান ফুড কালাৰ দিছোঁ অৰেঞ্জ তাৰপাছত এইখিনি ধুনীয়াকৈ অকণমান আমি 10-15 মিনিটমানৰ কাৰণে ৰাখি দিছোঁ ফ্ৰিজত তাৰপাছত এয়া ডিপ ফ্ৰাই কৰি ল'ম পুৰা একদম ক্ৰাঞ্চি টাইপ কৰি ল'ব লাগিব আৰু গোটেইখিনি আমি ফ্ৰাই কৰি ল'লোঁ এতিয়া অকণমান তেল দিছোঁ কেৰাহীত আৰু দিছোঁ পিঁয়াজ আৰু অকণমান নহৰু তাৰপিছত ইয়াতে গোটেইখিনি চচ মিক্স কৰি দি দিছোঁ আৰু কৰ্ণফ্লাৱাৰৰ এটা স্লেৰি বনাই দিছোঁ তাৰপাছত ইয়াতে এতিয়া আমি ভাজি থোৱা চিকেনখিনি মিক্স কৰি দিম আৰু অকণমান জালুকৰ গুড়ি আৰু নৰসিংহ পাত দিছোঁ হৈ গ'ল ৰেডি